আজিৰ পৰা আৰম্ভ হৈছে শ্ৰীমন চাপৰি শংকৰদেৱ সংঘৰ 92 সংখ্যক অধিৱেশন। তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে অধিৱেশনখনি। উখল মাখল পৰিৱেশ পৰিস্থিতিত বিভিন্ন অঞ্চলৰ পৰা ভকত বৈষ্ণৱসকল আহি ইয়াত উপস্থিত হৈছে। ইয়াত উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে। মই ইয়াত উপস্থিত থকা সেৱক সেৱিকাৰ লগত কিছু কথা জানিব চেষ্টা কৰিম। জিলাৰ পৰা আহিছোঁ, খুব ভাল লাগিছে। আমি বহু কেইবাজনো আহিছোঁ আৰু আহি আছে, এতিয়া পোৱা নাই। আমি কালি আহিছোঁ অধিৱেশনৰ কাৰণে। আমি প্ৰতিবাৰে যাওঁৱেই, য'তে হয় মানে তাতে আমি যাওঁ। হৰি নামৰে নাইটছুপাৰ আহিলোঁ। আমাৰ 6টাত আহিছিলোঁ, কালি 6টাত ৰৈছিলোঁ গাড়ী, আকৌ এতিয়া আজি 6টাত পালোঁ আহি। আৰু নাই অসুবিধা একো পোৱা নাই। নাই আমি চাই লোৱা নাই, তাৰ নতুনকৈ আহি আছোঁ। এতিয়া আমাৰ ৰাস্তাটো অকণমান ভুল লাগিছে নেকি, আমি সেইফালেদি আহিব লাগিছিল নেকি? সেনাবাহিনীটো নাই আৰু আগবঢ়োৱাৰ কাৰণে। সেনাবাহিনী থাকিলে আমি ভাল পালোঁ হয়। হয়, এতিয়া সেনাবাহিনীটো আমাৰ লগত আমাকতো যোগাযোগ কৰা নাই। আমি নিশ্চামতে আহি আছোঁ আৰু। জলে জলে জীবন, নির্মল জলর অধিকারী প্রতিজন। ঘরে ঘরে বিশুদ্ধ খোয়া পানি পাব নিরাপদ প্রতিজন। রোগ ব্যাধি আঁতরিব অসমে দেখিব নতুন সমীরণ। পানি এই প্রাণীর প্রাণ, এই মূল মন্ত্র যার হয়েছে ঘরে ঘরে সুখর আগমন। জীবন আধার জল জলে জীবন, নির্মল জলর অধিকারী প্রতিজন।